বসে বসে খেলি আহিছে মোক ৰক্ষা কৰা প্ৰভু ৰক্ষা কৰা তবে মোক স্পৰ্শ নকৰিব লক্ষ্মী তোমাৰ পায়চিত্ৰ হ'ব লাগিব অবলে লাগিবই দুৰ্বল মুহূৰ্তত এনেবোৰ নকৰিবলগীয়া কাম কৰি পেলালো মোক সেৱা কৰক প্ৰভু সেই দৈত্যৰ হাতৰ পৰা মোক ৰক্ষা কৰক আজি দৈত্যৰ হাতৰ পৰা ৰক্ষা কৰিব পৰা ক্ষমতা মোৰ নাই লক্ষ্মী আজি দৈত্যৰ আগত মোৰ সুদৰ্শন চক্ৰও সাধাৰণ অস্ত্ৰত পৰিণত হ'ল কাৰণ তুমি তাক অমৰত্ব বৰ দি স্বজন কৰিছা সেয়ে তুমি দৈত্যৰ পত্নীত্ব স্বীকাৰ কৰা বাহিৰে অন্য একো উপায় নাই লক্ষ্মী আপুনিও আজি এনে বাক্য কৰিছে উচ্চাৰণ মই উচ্চাৰণ কৰা নাই লক্ষ্মী আজি দৈত্যই জগতবাসীৰ আগত উচ্চ স্বৰে চিঞৰি চিঞৰি কৰিছে প্ৰকাশ যে লক্ষ্মীয়েই তাৰে একমাত্ৰ পত্নী নহয় মই দৈত্য পত্নী নহয় মই দৈত্যৰ পত্নী নহয় সেয়েহে লক্ষ্মী আজিৰ পৰা তুমি আৰু এই বৈকুণ্ঠপুৰী শুৱনি কৰি ৰাখিব নোৱাৰিবা আজি হন্তে তোমাৰ বাবে এই বৈকুণ্ঠপুৰী বৈকুণ্ঠদ্বাৰ ৰুদ্ধ হৈ গ'ল ক্ষমা কৰাৰ প্ৰশ্নই নাই লক্ষ্মী তুমি দৈত্যৰ পত্নী নহয় মই দৈত্যৰ পত্নী নহয় প্ৰভু মই নহয় সেয়ে লক্ষ্মী আজি হন্তে মই তোমাক কৰিলো পৰিত্যাগ ক্ষমা করো প্রভু ক্ষমা করো প্রভু প্রভু লক্ষ্মী এদিন প্ৰভুৰ সহিতে সেই বৈকুণ্ঠপুৰী শুৱনি কৰি আছিলো সেই লক্ষ্মী আজি সামান্য এটি ফুলৰ বাবে কৈক্যস্যত ধূমকেতুৰ দৰে এই মহাকাশৰ পৰা খহি পৰি মহাসাগৰতে ডুব যাব লগা দেৱৰ্ষী তুমি তোমাৰ মন্ত্ৰণা প্ৰয়োগে কৰি কৰি মোৰ বাবে বৈকুণ্ঠৰ দ্বাৰ চিৰদিনলৈ ৰুদ্ধ কৰালা তোমাকো দিছো আজি মই মহা অভিশাপ মোৰ দৰে তুমিও এদিন বৈকুণ্ঠৰ
খহি পৰিবা বৈকুণ্ঠৰ পৰা খহি পৰিবা খহি পৰিবা প্ৰভু মোক মোক ক্ষমা কৰিব চিৰদিন জন্মে জন্মান্তৰে যেন মই আপোনাকে স্বামী ৰূপে পাওঁ মোক যেন উদ্ধাৰ কৰিবলৈ নাপাহৰে প্ৰভু নাপাহৰে স্বৰ্গ মৰ্ত্য পাতাল এই তিনি লোকত লুকায়ো তুমি দৈত্যৰ হাতৰ পৰা সাৰিব নোৱাৰা লক্ষ্মী কাৰণ তুমি তাক অমৰত্ব বৰ দি স্বজন কৰিছা সেয়ে লক্ষ্মী প্ৰভু লজ্জা নিবাৰণৰ হেতু তুমি সাগৰত ডুব যাব লাগিব সময়ত আমি তোমাক উদ্ধাৰ কৰিম এয়া আপুনি কেনেকৈ ভাবিছে প্ৰভু পৰীক্ষাটো নকৰিব মোক পৰীক্ষাকে নকৰিব প্ৰভু নকৰিব য'তেই বিষ্ণু তাতেই লক্ষ্মী যি লক্ষ্মী এই বৈকুণ্ঠপুৰী শুৱনি কৰি থাকিব লাগিছিল সেই লক্ষ্মী আজি এই বৈকুণ্ঠপুৰীৰ পৰা ৰুদ্ধ হ'ব লগা হ'ল লক্ষ্মী তোমাক অকালতে হেৰুৱাব লগা হোৱা মোৰ হৃদয় ভাগি একেবাৰে চুৰমাৰ হৈ গ'ল লক্ষ্মী প্ৰভু যোৱাৰ আগতে এষাৰ মাত্ৰ কথা কৈ যাওঁ মই হয়দৈত্য অমৰ নহয় সীতাৰ একে আকৃতিৰ প্ৰাণীৰ হাততে নিখোজ হ'ব বিদায় প্ৰভু মোক যেন উদ্ধাৰ কৰিবলৈ নাপাহৰে মোৰ অন্তিম সেৱা কৰিব তোমাক সমস্ত পাপে আগুৰি ধৰিছে তুমি আৰু পাছলৈ ঘূৰি নাচাবা লক্ষ্মী তুমি কৌ সাগৰৰ ফালে যাত্ৰা কৰা লক্ষ্মী দেখা দেখা সৰ্বজন ইতুলি নাৰায়ণ পুৰাণৰ কথা বিচক্ষণ লক্ষ্মী